ডিব্ৰুগড় লোকসভা সমষ্টিত অসমৰ মুখ্যমন্ত্ৰীয়ে সৰ্বানন্দ সোণোৱালক সৰুৱাবৰ কাৰণে সকলো ব্যৱস্থা কৰিছিলে তৰংগ গগৈ সমষ্টিতে সৰ্বানন্দ সোণোৱালে আটাইতকৈ কম ভোট লাভ কৰিছিল যোৱা সাত এপ্ৰিল তাৰিখে মৰাণৰ পল' ফিল্ডলৈ ভাৰতৰ প্ৰধানমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কেম্পেইনিঙৰ কাৰণে অহা কথা আছিল হিমন্ত বিশ্ব শৰ্মাই কাৰ চাজি কৰি প্ৰধানমন্ত্ৰীৰ ভ্ৰমণো বাতিল কৰাইছিল আজি অকল তিনিটা সমষ্টিত কালি বিজেপি পৰাজিত হোৱা নাই ধবুৰীত তেওঁলোক অকল পৰাজিত হোৱা নাই নগাঁৱত তেওঁলোক কেৱল পৰাজিত হোৱা নাই আৰু যোৰহাটত তেওঁলোক কেৱল পৰাজিত হোৱা নাই লগতে আৰু এটা লোকসভা সমষ্টিত কিন্তু তেওঁলোক পৰাজিত হ'ল এই তিনিটাত ভোটত পৰাজিত হ'ল আন এটাত নৈতিকভাৱে পৰাজিত হ'ল কোনটো সমষ্টিত জানেনে ডিব্ৰুগড় লোকসভা সমষ্টিত ডিব্ৰুগড় লোকসভা সমষ্টিত অসমৰ মুখ্যমন্ত্ৰীয়ে সৰ্বানন্দ সোণোৱালক হৰুৱাবৰ কাৰণে সকলো ব্যৱস্থা কৰিছিলে মই যদি এটা মাত্ৰ প্ৰমাণ দিব খোজো এটা প্ৰমাণ দি দিলেই আটাইতকৈ ডাঙৰ প্ৰমাণ যে সৰ্বানন্দ সোণোৱালৰ আটাইতকৈ ঘনিষ্ঠ যিজন মানুহ এম এল এ তেওঁৰ যিজন পি এছৰ নিচিনা তৰংগ গগৈ তৰংগ গগৈ সমষ্টিতে সৰ্বানন্দ সোণোৱালে আটাইতকৈ কম ভোট লাভ কৰিছে আপোনালোকে হয়নে নহয় চাওক নাহৰকটীয়াত মাত্ৰ বিজেপিয়ে তিনি হাজাৰ মানে লিড লৈছে সৰ্বানন্দ সোণোৱালক ভোট নিদিয়ে তাৰ ব্যৱস্থা কৰিব খুজিছিলে আপোনালোকে সকলোৱে জানে যে হিমন্ত বিশ্ব শৰ্মাই তাৰ এম এল এ বিলাকক যিমান তিনিচুকীয়া আৰু ডিব্ৰুগড়ৰ এম এল এ আছিলে তেওঁলোকক নিৰ্দেশ দি দিছিলে যে তোমালোকে বেছিকে নাখাতিবা তেওঁক সৰুৱাবৰ কাৰণে চেষ্টা কৰিছে তেওঁলোকে আনকি চাহ জনগোষ্ঠীৰ ভোট বিভাজন কৰিবৰ কাৰণেও টেক্টিক্স কৰিছিলে সেইটো কথা মই মুকলিকে বেছিকৈ বহলাই নকওঁ কি কৰিছিলে আপোনালোকে সকলোৱে জানে তাতকৈ ডাঙৰ কথা আচলতে যোৱা সাত এপ্ৰিল তাৰিখে মৰাণৰ পল' ফিল্ডলৈ ভাৰতৰ প্ৰধানমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কেম্পেইনিঙৰ কাৰণে অহা কথা আছিল হিমন্ত বিশ্ব শৰ্মাই কাৰ চাজি কৰি প্ৰধানমন্ত্ৰীৰ ভ্ৰমণো বাতিল কৰাইছিল যাতে সৰ্বানন্দ সোণোৱাল হাৰে অমিত শ্বাহ আহিছিলে যেতিয়া আপোনালোকে সকলোৱে জানে যে অমিত শ্বাহে যেতিয়া ডিব্ৰুগড়ত যেতিয়া কেম্পেইন কৰিবলৈ আহিছিলে কেম্পেইন কৰিবলৈ আহোঁতে সদায় কেম্পেইন কৰিবলৈ আহিলে কেণ্ডিডেটজনক লগৰ গাড়ীখনত উঠাই গুৱাহাটীত কেম্পেইন কৰিবলৈ আহিছে বুজিলি কলিতা মেধিক গাড়ীখনত উঠাই লৈছে শিলচৰত কেম্পেইন কৰিবলৈ গৈছে তাতো কেম্পে আপোনাৰ কেণ্ডিডেটজনক উঠাই লৈছে কিন্তু ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালক অমিত শ্বাহে লগত ৰখা নাই সৰ্বানন্দ সোণোৱালক পৰাজিত কৰিবৰ কাৰণে চেষ্টা কৰিছিলে কিন্তু কিবা কাৰণত সৰ্বানন্দ সোণোৱাল জিকি গলি চাৰিটা লোকসভা সমষ্টিত কালি হিমন্ত বিশ্ব শৰ্মাৰ অহংকাৰ গৰ্ব আৰু এই যে সদায় কৈ থাকে যে মই চব কৰি দিব পাৰো মই মেনেজ কৰি দিব পাৰো মই জিকালে জিকাব পাৰো সৰুৱালে সৰুব পাৰো এই যিটো তেওঁৰ দম্ভ অহংকাৰ এনেকৈ পতন ঘটিছিল